তুমি দিয়া চিঠিখনি আজিও ৰাখিছো খাসি সময়ৰ পাকত চিঠিখনে লৈছে বহুত নতুন ভাস কিন্তু মোৰ মনত আজিও পৰি আছে তাৰ গভীৰ খাস কি পালো কি হেৰুৱালো ভাবিবলৈ সময় নাই অলপো তোমাক ভাল পাওঁ যেতিয়াকে ভাল পাওঁয়ে আৰু সেই আগৰ কথা ভাবিলে আবেগৰ চকুলো নিশ্চয় ওলাব সেই আগৰ হেংঅভাৰবোৰে আকৌ মূৰত ধৰিব পুৱা নোপোৱাৰ মনৰ চিটুৱেশ্যনটোৱে মোৰ কণ্ডিশ্যন আকৌ বেয়া কৰিব সেইবাবে তোমাক আজীৱন ভাল লগা কৰিয়েই ৰাখি থ'ম আৰু তুমি নজনাকে জোনাক ৰাতি জোনাকলে চাই তোমাৰ প্ৰেমত পৰি তোমাৰ ৰমীয় হৈ ৰম তুমি বুলি কথা পাতিম মুকলি আকাশখনৰ লগত আজি যেতিয়া আকাশখন নিস্তব্ধ হৈ ৰব মই আকৌ মনে মনে নিশংকতাক সংগী কৰি বিচনাত শুই যাম আকৌ যদি নিঙিয়াই মাতা তুমি যদি মই যাব নোৱাৰো হেংকভাৰ ভাঙি বেয়া নাপাবা তুমি বেয়া নাপাবা।